Dibrugarhot Bhutki Bat Anusthanor Mukhyamantri Sarbananda Sonowal Congressor Dinor Durniti Moddhyobogi Dur Kori Bharatiya Janata Party Rajyot Unnati Korise Aru Enebor Karonor Babe Rajyobashi Bharatiya Janata Party Apon Nijor Bhuthor Bhutki Bat Anusthanot Ongkhogrohon Kori Enete Modbyokto Kore Sarbananda Sonowale Bharatiya Janata Party 61 Number Bhuthor 4 Number Wardot Enete Karjyosuchit Ongkhogrohon Sarbananda Sonowalor Me Hamesha Se World War Tak Bhi Pahunchate Rehte Hain Bharat Me Bhi अपने हृदय में संजोकर रखूंगा या हमर कलु प्रांत रे आदि गम पाइते समग्र अहमते 28000 बुटत আজি আমার রাজ্য সভাপতি মাননীয় রঞ্জিত দাস ডাঙ্গরিয়ার নেতৃত্বত এই কার্যসূচীত বুট কমিটির কার্যকর্তা সকলে স্থানীয় রাইজৰ সহযোগত কার্যসূচী আজি সফল রূপ দিয়ার ভাবে উদ্যোগ লৈছে আর মোর ইয়াতে এই বুটতে মোর মানে যেহেতু ভোট দিব লগা হয় 161 নম্বর ডিব্ৰুগড় বিধানসভা সমষ্টি ঠিক এই আলোকে মই আহিলো কার্যসূচী যেনেকে দলে নির্ধারণ করেছে আর আমার কথা হয়েছে কি মাননীয় প্রধানমন্ত্রী নরেন্দ্র মোদী ডাঙ্গরিয়ার নেতৃত্ব চলা ছবছরিয়া এনডিএ সরকার দিল্লিত আৰু অসমৰ বিজেপি নেতৃত্বাধীন মিত্ৰজোঁট যিখন চৰকাৰ চাৰি বছৰ দুইখন চৰকাৰে অসমৰ জনগণৰ বাবে বহু কাম কৰিছে বিভিন্ন আঁচনি হাতত লৈছে সফল ৰূপায়ণ কৰিছে ইয়াৰ ফলত অসমৰ বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়ামৰ প্ৰতিটো পৰিয়াল উপকৃত হৈছে ছাত্ৰ-ছাত্ৰী পৰা আৰম্ভ কৰি পুৰুষ মহিলা শ্ৰমিক খেতিয়ক দিব্যাং বৃদ্ধ বৃদ্ধা বিধৱা সকলো শ্ৰেণী সমাজৰ ৰাইজ ইয়াৰ পৰা উপকৃত হৈছে গতিকে এই কথাবিলাক আমাৰ বুট সমিতিৰ কাৰ্যকৰ্তাসকলে ঘৰে ঘৰে গৈ